হয় নতুন হাতি পোৱালি অনা হৈছে, তাৰ নাম পৰি দিয়া হৈছে। এই জানুৱাৰী 12 তাৰিখে জন্ম হৈছে, সি জানুৱাৰী 12 তাৰিখে জন্ম হৈছে, তাৰ নাম পৰি দিয়া হৈছে। ভাল লাগিছে, ভাল লাগিছে। পোৱালি এটা আৰু এটা হৈছে, মানে যোৱা বছৰ এটা হৈছিলে, যোৱা বছৰটোৰ নাম কিছ দিয়া হৈছিলে, আৰু এই বছৰ এটা জন্ম হৈছে, গতিকে পোৱালি হোৱাৰ কাৰণে অলপ ভাল লাগিছে আৰু। বৰ ফূৰ্তি হ'লা পোৱালি, বৰ ফূৰ্তি হ'ল, বৰ ফূৰ্তিকৈ থাকে একদম, একদম মাকৰ লগত খেলি মেলি, মানুহৰ লগতো খেলি ধূলি, বৰ ধুনীয়াকৈ খেলা মেলা কৰি থাকে। মৰমৰ মৰম লগা হৈছে আৰু, মানে একেবাৰে সৰু যে বেছি মৰম লগা হৈছে আৰু। হয়, আহে খেলা খেলিবলৈ আহে, মানে লগতে খেলি ধূলি থাকে আৰু, মানে এনেই মাৰপিট মাৰপিট হেৰি নকৰে, খুন্দা খুন্দি নকৰে, খালি খেলিবলৈ লাগে তাক আৰু, গা ঘঁহাই খেলে, ভৰি মাৰে, এনেকৈ খেলি থাকে। কিছু অৱস্থা ভাল হৈছে, ভাল অঁ, এতিয়া বৰ্তমান তাক চৰাবলৈ নিলে, এতিয়া গধূলি আহিব আৰু, এতিয়া বৰ্তমান ঠিকেই আছে, সিও ঠিক আছে। পৰি মাকৰ নাম ভাদৈ, অঁ ভাদৈ পৰি, অঁ অঁ, আৰু ভাদৈ মাকৰ নাম আছিলে কৃষ্ণা, কৃষ্ণাৰ নাতিহে, হয় কৃষ্ণা, অঁ না কৃষ্ণা বৰ্তমান তাইক বিৰতি দিয়া হৈছে, তাইক অৱসৰ লৈছে, তাইক এইটো বাগৰি ৰেঞ্জৰ, বাগৰি ৰেঞ্জৰ হয়, বাগৰি ৰেঞ্জত এতিয়া সৰুৱে পোৱালি ছোৱালী লগাই 17টামান হাতী আছে, 17টা 18টা আছে, পোৱালি আপোনাৰ 6টা আছে, আৰু ডাঙৰ হাতী 12টা আছে। মানে থাকি থাকি অভ্যাস হৈ গৈছে আৰু পোৱালিকেইটাৰ মাজত, আগৰ থাকি পেলাই আমাৰ কাজিৰঙাত ভালে লগা হৈছে জাৰ্মকেইটাৰ লগত, তাৰপিছত হাতী পোৱালিটো আৰু আগতে এটা পোৱালি দিছিলে, এইটো বাৰু নাই, এইটো পোৱালি আৰু বহুত কষ্টও কৰোঁ, দিন ৰাতি তাৰ কাৰণে লাগি আছোঁ, তাৰপিছত মানে পোৱালিটো আৰু যোনফালে যাওঁ মই দৌৰি সেইফালেই দৌৰি যাব, মানে লগে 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 ঘূৰি থাকে আৰু, সৰু ল'ৰা ছোৱালীৰ নিচিনা হয়, একেবাৰে বহুত ভাল মানুহ লাগে, ফূৰ্তি হয়, ফূৰ্তিতে থাকে, ৰাতি ঠাণ্ডা হয়, তাৰপিছত এই ৰুমৰ ওচৰত লৈ যোৱা হয়, ৰুমৰ ওচৰত থকা হয়, টুৰিষ্টে আজিলৈকে গম পোৱা নাই বাৰু পোৱালি আছে বুলি, পেলাই এলাৰ্ট নাই কৰা, মানে ৰাতিপুৱাই মই লৈ আনি পেলাই